নমস্কাৰ। পাঠ কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম লাইপুলিয়াৰ কাবান। কবিতাৰ কথা যতীন মিলি, পাঠ ৰিচা কলিতা। সৃষ্টিৰ পথাৰত কৃষ্টিৰ অৰ্ঘ্য লৈ সুৰৰ অপূৰ্ব যাদুৰে মুখৰিত কৰিলা লাইপুলিয়া। প্ৰতিভাৰ প্ৰভাসেৰে পোহৰাই তুলিলা যোগী সুতি। মনৰ জোপোহনিত বহি অহৰ নিশে জুৰিলা তুমি ঐনিতম, কেৱল ঐনিতম। তোমাৰ সূৰ্যদীপ্ত গানৰ পোহৰ ঐনিতমৰ গাঁওবোৰত। গৰখীয়াৰ ওঠত তুমি এধানি বাঁহীৰ সুৰ, গাভৰু কনেঙৰ সুকোমল বুকুত তোমাৰেই স্নিগ্ধ কোমল ছাঁ। নিয়তিৰ নিষ্ঠুৰ পৰিহাসত তুমি হৈ পৰিলা হেজাৰ টোপাল চকুলোৰ গান, বিষাদৰ বান। নৈৰ পাৰৰ ঝাউবনবোৰে এতিয়া তোমাক নীৰৱে চাই। মাটিৰ মানুহ মাটিতে মিলি যায়। অ মোৰ প্ৰিয় জমুতকাই, তুমি এটা অন্তহীন গান, অন্তহীন পদ্য। আৰু তুমি সংগীত প্ৰিয় নৈপৰীয়াৰ অনাবিল প্ৰত্যাশা। যুগে যুগে তুমি আছা আৰু তুমি থাকিবা। ধন্যবাদ।